এটা ব্যতিক্রমী ভিডিওৰে মই পুনৰবাৰ আহিলো আপোনালোকৰ মাজলৈ আজি ভাবিছো অলপ মানে বেলেগ টাইপৰ এটা ভিডিও বনাম থাম্বনেলটো চাই হেতু গম পাইছে আমাৰ বৈষ্ণৱ কেবেনৰ পৰা মেকআপৰ ভূত এটা ওপৰত চৰি আছে মানে গতিকে ভাবিছো আজি হে গোটেই মেকআপটো হি পুৰা উজাৰি দিওঁ মানে কেছটো হৈছে ভিডিওটোত মানে মই বৈষ্ণৱৰ মেকআপ কৰিম আৰু বৈষ্ণৱে মোক মেকআপ কৰিব গোটেই ভিডিওটো হেতুৱে হ'ব মানে ক'বলৈ গ'লে মেকআপ চেলেঞ্জ বহুত ভিডিঅ' এনেকুৱা দেখি আহিছোঁ মই ভাবিছোঁ আজি মই বনাওঁ এনেকুৱা এটা ভিডিঅ' আশা কৰিছোঁ অলপ হাঁহি উঠিব মানে এটা হাঁহি হাঁহিৰে ভৰপূৰ এটা ভিডিঅ' হ'ব বুলি ভাবিছোঁ কেনেকুৱাকৈ মেকআপ কৰে নাজানো বৈষ্ণৱে মোক দেখি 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 কি শিকিছে আজি আপোনালোকে গম পাব এইখিনি হৈছে বস্তুখিনি এইটো মেকআপৰ আই চিডো চাই চিডো আছে মই বৰ মেকআপৰ বেছি অভিজ্ঞতা নাই চ' এইখিনিয়ে আছে তাৰপৰা চিচি ক্ৰীম কাজল এইবিলাক এইবিলাক মুঠতে পাউডাৰ আছে বৈষ্ণৱে কি কৰে এতিয়া সি জানে অ'কে আপোনালোকে কমেণ্টত ক'ব মই কিমান ধুনীয়া লাগিছে দেই অঁ এইটো লগাম নি অ'কে মই আগে বৈষ্ণৱক এইটো লগাই ল'ম এইটো মোক মই লগোৱা নাই আগতে বৈষ্ণৱে একদম জোৰ কৰি আছে হেন্দু সেইকাৰণে অকণমান নি ধুইছে মাকে ধুনীয়া লাগিছে বাই তুমি কৈ দিলা যে হয় নাই তোমাকো মৰম লাগিছে আৰু মেকআপটো আপোনালোকে দেখিলে এতিয়া দুটামান ফটো তুলিলোঁ আমি দুইটাই ইমান ধুনীয়া মেকআপত ফটো দুটাৰ পিছত আপোনালোকক লগ পাই আছো চ' ফ্ৰেণ্ডছ এতিয়া দেখিছে আমাৰ মুখখন ক্লিন হৈ গ'ল বৈষ্ণৱৰ মুখখন ক্লিন হৈ গ'ল জাষ্ট আপোনালোকক মোৰ দৰ্শকসকলক অকণমান হহুৱাবলৈ চেষ্টা কৰিলোঁ আৰু ভিডিঅ'টোৰ কথা কৈ দিওঁ আমাৰ মাকসকলে জানে যে আমাৰ ল'ৰা ছোৱালীবিলাকে মানে মাকক অনুকৰণ কৰি মেকআপৰ এটা চখ আহি যায় মেকআপ কৰা লোকক কৰি দিয়া নিজেও কৰা চ' আজি ভিডিঅ'টোত মানে আমাৰ বৈষ্ণৱৰ চখটো পূৰণ হ'ল আৰু আপোনালোকেও হাঁহিবলৈ পালে আৰু এইটো কথা আপোনালোকে ভাবিব পাৰে যে সৰু ল'ৰাটোৰ স্কিনটো খৰাপ কৰিবলৈ বিচাৰিছোঁ মেকআপ কৰি কিন্তু সেইটো একেবাৰে নহয় বৈষ্ণৱৰ মুখখন এতিয়া ক্লিন হৈ গ'ল আৰু বাৰে বাৰে সদায় সদায় আমি বৈষ্ণৱে মেকআপ নকৰে ন আজি অকণমান কৰিলে একো নাই অকণমান কৰিলে মোক নেইল পলিচো লগাই দিলে দেখিছেনে চ' ভিডিঅ'টো ভাল পালে বুলি আশা কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনৰ বেলটো টিপি অল কৰি যাব গতিকে আজিলৈ আহিছোঁ কৈ দে বেবি ধন্যবাদ ডাঙৰকৈ কোৱা ধন্যবাদ